নমস্কাৰ মই উৎপল প্ৰধানমন্ত্ৰী মোদীৰ গৃহ ৰাজ্য গুজৰাটত বিজয় সাব্যস্ত কৰিলেও ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ গৃহ ৰাজ্যত শোচনীয় পৰাজয়ৰ সন্মুখীন হ'ল বিজেপি কংগ্ৰেছৰ হাতত পৰাজয়ৰ সন্মুখীন হ'ল বিশ্বৰ সৰ্ববৃহৎ দল বিজেপি গুজৰাট আৰু হিমাচল প্ৰদেশৰ নিৰ্বাচনৰ ফলাফল ঘোষণা কৰাৰ সময়তে ঘোষণা কৰা হৈছিল সাতটাকৈ বিধানসভা আৰু লোকসভা সমষ্টিত অনুষ্ঠিত হোৱা উপ নিৰ্বাচনৰ ফলাফল এই সাতটা বিধানসভা আৰু লোকসভা সমষ্টিৰ ভিতৰত পাঁচটাতে পৰাজিত হৈছে বিজেপি গুজৰাটত বিজয়ৰ কৃতিত্ব যদি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হয় তেনেহলে হিমাচলত পৰাজয়ৰ দায়িত্ব কোনে ল'ব এই দায়িত্বও নিশ্চয় প্ৰধানমন্ত্ৰী মোদীয়ে ল'ব লাগিব পাঁচটা সমষ্টিৰ উপ নিৰ্বাচনত পৰাজয়ৰ দায়িত্বও নিশ্চয় প্ৰধানমন্ত্ৰী মোদীয়ে মূৰ পাতি স্বীকাৰ কৰিব লাগিব সেইবাবে প্ৰশ্ন উঠিছে মোদী মেজিকৰ অন্ত পৰিল নেকি গ্ৰাফিক্সৰ সহায়ত আমি দেখুৱাম গুজৰাটত বিজয় সাব্যস্ত কৰাৰ সময়তে ক'ত ক'ত পৰাজিত হ'ল বিজেপি বিজেপি হাৰিল দিল্লীৰ পৌৰ নিগমৰ নিৰ্বাচনত বিজেপি হাৰিল হিমাচল প্ৰদেশত বিজেপি পৰাজিত হ'ল ছত্তীশগড়ৰ উপ নিৰ্বাচনত বিপৰীতে ছত্তীশগড়ত জিকিল কংগ্ৰেছ বিজেপি পৰাজিত হ'ল উৰিষ্যাৰ উপ নিৰ্বাচনত বিপৰীতে উৰিষ্যাত জিকিল বিজেডি বিজেপি পৰাজিত হ'ল ৰাজস্থানৰ উপ নিৰ্বাচনত বিপৰীতে ৰাজস্থানত জিকিল কংগ্ৰেছ বিজেপি উত্তৰ প্ৰদেশৰ উপ নিৰ্বাচনত পৰাজিত হ'ল উত্তৰ প্ৰদেশত জিকিল আৰ এল ডি আৰু সমাজবাদী পাৰ্টী বিজেপিয়ে উপ নিৰ্বাচনৰ মাত্ৰ দুখন আসনতহে জয়লাভ কৰিলে বিহাৰ আৰু উত্তৰ প্ৰদেশত এটাকৈ বিধানসভা সমষ্টিত জয়লাভ বিজেপিৰ গুজৰাটত জয়লাভ কৰাৰ সময়ত বিজেপিক হাৰিল পাঁচটাকৈ উপ নিৰ্বাচন এখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন আৰু ৰাজধানী দিল্লীৰ পৌৰ নিগমৰ নিৰ্বাচনত এতিয়া যদি আমি ভোটৰ ব্যৱধানসমূহ কওঁ তেনেহ'লে সেয়া আটাইতকৈ মন কৰিবলগীয়া প্ৰথমতে আহিছোঁ বিহাৰলৈ বিহাৰৰ কুহানী সমষ্টিত অনুষ্ঠিত হৈছিল উপ নিৰ্বাচন এই নিৰ্বাচনত বিজেপি জিকিল মাত্ৰ 3000 ভোটৰ ব্যৱধানত কিন্তু ফলাফললৈ চালে আপুনি দেখিব যে এই সমষ্টিত নটাত ভোট দিছে প্ৰায় 4500 ভোটাৰে সমষ্টিটোত 11জনকৈ অন্য দল আৰু নিৰ্দলীয় প্ৰাৰ্থী থিয় হৈছিল এইসকল প্ৰাৰ্থীয়ে প্ৰায় 30000 ভোট লাভ কৰিছে ভোট বিভাজনৰ ফলতেই বিজেপি প্ৰাৰ্থীগৰাকী সামান্য ভোটৰ ব্যৱধানত বিজয়ী হ'বলৈ সক্ষম হয় কিন্তু অন্য ৰাজ্যসমূহৰ উপ নিৰ্বাচনত বিজেপি প্ৰাৰ্থী পৰাজিত হ'ল বৃহৎ ভোটৰ ব্যৱধানত উত্তৰ প্ৰদেশৰ মেইনপুৰী লোকসভা সমষ্টিৰ উপ নিৰ্বাচনত সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী বিজয়ী হৈছে 2,88,000 ভোটৰ ব্যৱধানত ছত্তীশগড়ত বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছ প্ৰাৰ্থী বিজয়ী হৈছে প্ৰায় 20,000 ভোটৰ ব্যৱধানত উৰিষ্যাত বিজু জনতা দলে বিজেপিক পৰাজিত কৰিছে প্ৰায় 40,000 ভোটৰ ব্যৱধানত ৰাজস্থানত কংগ্ৰেছ জিকিছে প্ৰায় 30,000 ভোটৰ ব্যৱধানত উত্তৰ প্ৰদেশৰ খাতুলিত বিজেপি পৰাজিত আৰ এল ডি প্ৰাৰ্থীৰ হাতত ভোটৰ ব্যৱধান প্ৰায় 23,000 উত্তৰ প্ৰদেশৰ ৰামপুৰত বিজেপি বিজয়ী হৈছে যদিও তাত ব্যাপক ৰিগিঙৰ অভিযোগ উত্থাপন হৈছে আৰু অখিলেশ যাদৱে পুনৰ ভোটগ্ৰহণৰ দাবী উত্থাপন কৰিছে এইদৰে দেখা গৈছে যে প্ৰায়বোৰ উপ নিৰ্বাচনত বিজেপি শোচনীয় পৰাজয়ৰ সন্মুখীন হৈছে এইটোৱে আজিৰ ৰাজনৈতিক প্ৰেক্ষাপটৰ আটাইতকৈ গুৰুত্বপূৰ্ণ ঘটনা এই আটাইবোৰ নিৰ্বাচনতে বিজেপিৰ পুষ্টাৰ বয় আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কিন্তু তাৰ পাছতো মোদীৰ নামত ভোটাৰে কিয় ভোটদান নকৰিলে গুজৰাটত বিজয় সাব্যস্ত কৰিলেও এখন ৰাজ্য একাধিক উপ নিৰ্বাচনত পৰাজিত হোৱাটো নিশ্চয় বিজেপিৰ বাবে চিন্তাৰ কাৰণ হৈ পৰিব কিয়নো এই নিৰ্বাচনত স্পষ্ট হৈ পৰিছে যে স্থানীয় ইছ্যুৰ ওপৰত নিৰ্বাচন অনুষ্ঠিত হ'লে তাত কাম নকৰে মোদী মেজিকে হিমাচল প্ৰদেশত দেখা গ'ল যে কংগ্ৰেছ দলে সম্পূৰ্ণ স্থানীয় ইছ্যুলৈ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিলে প্ৰিয়ংকা গান্ধীৰ এটা ৰোড শ্ব'ৰ বাহিৰে গান্ধী পৰিয়ালৰ আন কোনো সদস্যই হিমাচলত প্ৰচাৰ নচলালে তাৰ পাছতো 68টা সমষ্টিৰ 40টাত জয়লাভ কৰি ক্ষমতালৈ আহিল কংগ্ৰেছ মন কৰিবলগীয়া কথাটো হ'ল যে ৰাহুল গান্ধী বা গান্ধী পৰিয়ালৰ আন সদস্য নিৰ্বাচনত সক্ৰিয় নোহোৱাৰ বাবে বিজেপিয়ে নিৰ্বাচনটোক গান্ধী বনাম মোদী ৰূপ দিব নোৱাৰিলে হিমাচল প্ৰদেশৰ নিৰ্বাচন স্থানীয় নিৰ্বাচন হৈয়ে থাকিল আৰু ইয়াক ৰাষ্ট্ৰীয় ৰূপ দিয়াত ব্যৰ্থ হ'ল বিজেপি ফলত মোদী ফেক্টৰে কাম নিদিলে হিমাচল প্ৰদেশত ইয়াৰ পৰিণতি স্পষ্ট যে কংগ্ৰেছে নিজৰ আটাইতকৈ বেয়া দিনতো বিজেপিক পৰাভূত কৰিবলৈ সক্ষম হ'ল উপ নিৰ্বাচনতো দেখা গ'ল একেই ছবি প্ৰধানমন্ত্ৰী মোদীৰ নামত ভোট বিচাৰিলেও তাত স্থানীয় ইছ্যুহে অধিক প্ৰাসংগিক হ'ল আপোনালোকে চাই আছিলে দি ক্ৰছ কাৰেণ্ট টেক